নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু পুনৰ 400টা ভেকেঞ্চিৰ কাৰণে অনলাইন আবেদন আৰম্ভ হৈছে, আৰু পোষ্টখিনি ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে ডাইৰেক্ট খুলি আহি চাব পাৰিব। এই ভেকেঞ্চিখিনি আহিছে UPSC ফালৰ পৰা আহিছে। এটা চাব UPSC NDA NA আই ৰিক্ৰুইটমেণ্ট 2022 তথা নটিফিকেশ্যন 2022। ইয়াতে এপ্লাই কৰিবৰ কাৰণে 400টা ভেকেঞ্চি এৰিছে। আৰু ইয়াত চাব ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা লাষ্ট ডেট দিছে 11 জানুৱাৰী 2022। আৰু এই পোষ্টখিনি আহিছে নেশ্যনেল ডিফেন্স একাডেমি তথা NDA আৰু নেভেল একাডেমি এক্সামিনেশ্যন তথা NAE। আৰু ইয়াতে যোনখিনি ইণ্টাৰেষ্টেড কেণ্ডিডেট হয় তেওঁলোকে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ এক্সাম হ'ব, এক্সামটো দিছে নেশ্যনেল ডিফেন্স একাডেমি এণ্ড নেভেল একাডেমি এক্সামিনেশ্যন 2022। 400টা ভেকেঞ্চিৰ কাৰণে আছে নেশ্যনেল ডিফেন্স একাডেমি 370 ভেকেঞ্চি আৰু নেভেল একাডেমি 10+2 কেডেট এণ্টি স্কীমৰ কাৰণে আছে 30 ভেকেঞ্চি। এজ লিমিট দিছে আপোনালোকৰ 2 জুলাই 2003-1 জুলাই 2006 ভিতৰত জন্ম হ'ব লাগিব, তেতিয়াহে পোষ্টসমূহত আবেদন কৰিব পাৰিব। তাৰ তলতে আছে এডুকেশ্যন কোৱালিফিকেশ্যন। প্ৰথম যিটো আছে নেশ্যনেল ডিফেন্স একাডেমি তথা NDA, তাৰ কাৰণে লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব যিকোনো বৰ্ডৰ পৰা, ষ্টেটৰ নাইবা যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে পাছ কৰিলে এই বস্তুত আবেদন কৰিব পাৰিব। ছেকেণ্ড যিটো আছে নেভেল একাডেমি, তাৰ কাৰণে আপোনালোকৰ ইয়াত দিছে 12 পাছ যিটো কৰিব সেইটো আপোনালোকে ছায়েন্সত পাছ কৰিব লাগিব উইথ ফিজিক্স কেমেষ্ট্ৰি এণ্ড মেথমেটিক্স। অৰ্থাৎ যি দুটা ভেকেঞ্চি আছে তাতে আপোনালোকে NDA কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ আৰ্টছত কৰিলে হ'ব, আৰু যিটো নেভাল একাডেমি হয় তাতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰিলে আবেদন কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ফিজ ইয়াতে দিছে যিখিনি জেনেৰেল আৰু OBC আছে তেওঁলোকে 100 ৰুপিজ দিব লাগিব, ST SC কোনো ধৰণৰ ফিজ দিব নালাগে। আৰু এই ফিজখিনি আপোনালোকে অনলাইন মাধ্যমতে দিব পাৰে। হাউ টু এপ্লাই কৰিবৰ কাৰণে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব UPSC অফিচিয়েল ৱেবছাইটত গৈ। আবেদন আৰম্ভ হ'ব, অৰ্থাৎ আবেদন ইতিমধ্যে আৰম্ভ হৈছে 22 ডিচেম্বৰৰ পৰা, লাষ্ট ডেট দিছে 2022 জানুৱাৰী 11 তাৰিখলৈকে। আপোনালোকে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট হয় তেওঁলোকে অনলাইন মাধ্যমেৰে আবেদন কৰিব পাৰে। আৰু যদি কোনোবা কেণ্ডিডেট আমাৰ জৰিয়তে অনলাইন আবেদন কৰিব বিচাৰে তেতিয়াহ'লে যিকোনো জবৰ ডিছক্ৰিপশ্যনত এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাতো আবেদন কৰিবৰ কাৰণে আপোনালোকে মেছেজ কৰিব পাৰে আসাম পুলিচৰ বা যিকোনো ধৰণৰ আপডেটৰ। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।